বাইদেউনো বাৰু কোন হতে এবোৰ কথা মানি লৈ কোৱাচোন। এওঁ মোক কথাটো কৈছে, এতিয়া সিদ্ধান্ত তোমাৰ ওপৰতহে এৰি দিছে। মইতো কাকো ফোর্স কৰিব নোৱাৰো, কাৰণ গোটেই জীৱনটো কটাব লাগিব তোমালোকে। মইতো সদায় জীয়াই নাথাকিম। যৌৱন যমুনাৰ পাৰতে কিবা ভাবি গুণী আজি মনতে, মনত পৰিছে মন উতৰা দহন। আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7:30 বজাত।